নমস্কাৰ, মই উৎপল। প্ৰথমে আপোনালোকক এজন মন্ত্ৰীৰ বক্তব্য শুনোৱাম, তাৰ পাছত আমি চেষ্টা কৰিম সেই মন্ত্ৰীজনৰ বক্তব্যৰ উত্তৰ বিচাৰিবলৈ। কাৰ কথা কৈছিল সেই মন্ত্ৰীগৰাকীয়ে? ছনং দফা আমি আনিছিলোঁ আৰু আমি আনিম আঙুলটোত, আৰু যিসকলে এইবোৰ লৈ পেলাই ৰাজনীতি কৰি আছে, স্বস্থ আমাৰ দফা লৈ পেলাই বহুতে বেপাৰ কৰি আছে, দোকান খুলিছে, গতিকে এইবোৰ যদি আমি শেষ কৰি দিওঁ তে দোকানবোৰ বন্ধ হৈ যাব, গতিকে বহুতে সেইকাৰণে শংকিত এতিয়া, কাৰণ শ্বহীদৰ কাম আমি কৰিলোঁ, ছয় নং দফাৰ কাম আমি কৰিলোঁ। আমাৰ যদি সৰ্বানন্দ চৰকাৰখনে এইবোৰ যে কৰি যদি থাকে, বহুতো দোকান বন্ধ হৈ যাব নহয়, গতিকে তেওঁলোকৰ পৰিয়াল কেনেকৈ চলিব। 2019 চন অসমত কা আন্দোলনৰ ভৰপক সময়। কা আন্দোলনৰ ভৰপক সময়ৰ মাজতে কেন্দ্ৰৰ নৰেন্দ্ৰ মোদী চৰকাৰৰ গৃহ মন্ত্ৰালয়ে অসম চুক্তিৰ 6নং দফা ৰূপায়ণৰ বাবে গঠন কৰি দিলে এখন উচ্চস্তৰীয় সমিতি। উচ্চস্তৰীয় সমিতি গঠন কৰিয়ে তেতিয়াৰ গৃহমন্ত্ৰী ৰাজনাথ সিঙে 6নং দফা সন্দৰ্ভত খোদ লোকসভাৰ মজিয়াত প্ৰদান কৰিছিল এই প্ৰতিশ্ৰুতি। অসম সমঝোতে কা এক দুসৰা মহত্বপূৰ্ণ পিলাৰ হে ক্লাজ 6, জিস ক্লাজ 6 কো লেকৰ অসম বাসিয়ো কে অন্দৰ এক লম্বে সময় সে অসন্তোষ ইয়া বনা হুৱা থা। इस संबंध में कहना चाहता हूं अध्यक्ष महोदय कि असम समझौते का जो यह बहुत ही एक इम्पॉर्टेंट पिलर क्लाज 6 है, तो क्लाज 6 में यह उल्लेख किया गया है कि असम के लोगों की कल्चरल, सोशल, लिंग्विस्टिक आइडेंटिटी को प्रिजर्व एवं प्रमोट करने के लिए उचित कॉन्स्टिट्यूशनल, लीगल और एडमिनिस्ट्रेटिव। তাৰ পাছত দেশৰ গৃহমন্ত্ৰী হ'ল অমিত শ্বাহ। কা আন্দোলনৰ ধুমুহাৰ মাজতে সংসদত গৃহমন্ত্ৰী অমিত শ্বাহৰ মন্তব্য, মোদী চৰকাৰে কাৰ্যকৰী কৰিব অসম চুক্তিৰ 6নং দফা। আসাম কে সবি মূল নিবাসী কো মই সদন কে মাধ্যম সে আশ্বস্ত কৰনা চাহতা হু কি NDA কি চৰকাৰ, ভাৰতীয় জনতা পাৰ্টি কি চৰকাৰ, ক্লজ 6 কি কমিটি কে মাধ্যম সে আপকে সবি হিতো কি চিন্তা কৰেগি। অসম চুক্তিৰ 6নং দফাক লৈ অমিত শ্বাহৰ মন্তব্য, যিমান পাৰি সোনকালে 6নং দফাৰ প্ৰতিবেদন কেন্দ্ৰলৈ প্ৰেৰণ কৰক, কেন্দ্ৰই ৰক্ষা কৰিব অসমৰ স্বাৰ্থ। কে আসাম আন্দোলন কে অন্দৰ জো শ্বহীদ হুৱে ৱো সাৰে লোগো কি শহাদত ব্যৰ্থ নহি জানি চাহিয়ে, আসাম কি সমস্যা কা সচ্চা সমাধান লানে কা আব সময় আ গয়া, অৰ মান্যৱৰ ইসিলিয়ে हमने क्लॉज 6 की कमेटी बनाई है जिसमें आसू भी है जिन्होंने आंदोलन किया था, आसाम गण परिषद के हमारे साथी भी हैं। मैं सबको आपके माध्यम से निवेदन करना चाहता हूं, जितनी भी जल्दी हो सके आप क्लॉज 6 की कमेटी का रिपोर्ट कृपया भारत सरकार को भेज दीजिए, जिससे भारत सरकार आपके हितों की रक्षा करे। তাৰ পাছত আহিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও অসমলৈ আহি বাৰে বাৰে ক'লে 6নং দফা ৰূপায়ণৰ পদক্ষেপৰ কথা। শীঘ্ৰেই অসম চুক্তিৰ 6নং দফা ৰূপায়ণ কৰিম বুলি এইদৰে সদম্ভ ঘোষণা কৰিছিল প্ৰধানমন্ত্ৰীয়ে। আসাম একৰ কে ক্লজ 6 কো জল্দ সে জল্দ লাগু কিয়া যায়। আর ইসকে লিয়ে हमारी सरकार द्वारा एक कमिटी भी बनाई जा चुकी है। একেদৰে ৰাষ্ট্ৰীয় বিজেপিৰ সভাপতি জে পি নাড্ডায়ো শেহতীয়া সময়ত অসমলৈ আহি আগবঢ়াইছিল একেই প্ৰতিশ্ৰুতি। CA ইমপ্লিমেণ্ট হ' ৰহা হে তো ইয়া ভি ধ্যান মে ৰাখিয়ে কি অহম একৰ্ড কা জো 1985 মে হস্তাক্ষৰ হুৱা হে উসকা ক্লজ 6 ভি লেটাৰ অৰ স্পিৰিট মে উসকো তামিল কি জায়েগি, ইস বাত কো ভি হমকো ধ্যান মে ৰখনা চাহিয়ে। অসম চুক্তিৰ 6নং দফা ৰূপায়ণৰ বাবে দৃঢ় প্ৰতিজ্ঞ কেন্দ্ৰৰ নৰেন্দ্ৰ মোদী চৰকাৰ। সেইবাবেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক এইদৰে কৃতজ্ঞতাও জনাইছে হিমন্ত বিশ্ব শৰ্মাই। অসম চুক্তিৰ 6নম্বৰ অনুচ্ছেদ সাংবিধানিক মৰ্যাদা প্ৰদান আৰু 6টা জনগোষ্ঠীক জনজাতিকৰণৰ ঐতিহাসিক সিদ্ধান্তৰে অসমখনক খিলঞ্জীয়াৰ এক অবেধ্য দুৰ্গলৈ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই পৰিৱৰ্তন কৰিলে, অসমবাসী ৰাইজৰ হৈ আমি তেখেতক কৃতজ্ঞতা জনাওঁ। কিন্তু অসম চুক্তিৰ 6নং দফাক লৈ এয়া মোদী চৰকাৰৰ লৰা ধেমালিহে আছিল নেকি? কা আন্দোলনক প্ৰশমিত কৰিবলৈহে উচ্চস্তৰীয় সমিতি গঠন কৰি অভিসন্ধি ৰচিছিল নেকি ভাৰত চৰকাৰে? কাৰণ দি ক্ৰছ কাৰেণ্টৰ এক RTI আবেদনৰ ভিত্তিত ভাৰত চৰকাৰৰ গৃহ মন্ত্ৰালয়ে প্ৰদান কৰা উত্তৰতে স্পষ্ট হৈ পৰিল যে অসম চুক্তিৰ 6নং দফা ৰূপায়ণৰ দায়িত্ব নলয় কেন্দ্ৰীয় চৰকাৰে।
এঘাৰ ডিচেম্বৰত যেতিয়া কা বিৰোধী আন্দোলনত ৰাজ্য উত্তাল হৈ আছিল তেতিয়া সদনৰ মজিয়াৰ পৰা গৃহমন্ত্ৰী অমিত শ্বাহে প্ৰতিশ্ৰুতি দিছিল অসম চুক্তিৰ 6নং দফাৰ ৰূপায়ণ কৰাৰ। ইয়াৰ বাবে গঠন কৰিছিল কমিটি। অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ শৰ্মাৰ নেতৃত্বত গঠন হোৱা কমিটিয়ে প্ৰতিবেদন প্ৰস্তুত কৰি সাক্ষাৎ বিচাৰিছিল গৃহমন্ত্ৰী অমিত শ্বাহৰ, কিন্তু সাক্ষাৎ নিদিলে গৃহমন্ত্ৰী অমিত শ্বাহে। পৰিণতিত গৃহমন্ত্ৰীৰ সলনি অসমৰ তেতিয়াৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ হাততেই প্ৰতিবেদন জমা দিয়ে 6নং দফাৰ ৰূপায়ণৰ বাবে গঠিত উচ্চস্তৰীয় কমিটিয়ে। 2020 চনৰ 25 ফেব্ৰুৱাৰীতেই অসম চৰকাৰে গ্ৰহণ কৰিলে উচ্চস্তৰীয় কমিটিৰ প্ৰতিবেদন। ৰূপায়ণৰ বাবে অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত এখন কমিটি গঠন কৰি দিছিলে। ছমাহজোৰা প্ৰচেষ্টাৰ পিছত কমিটিখনে তেওঁলোকৰ চূড়ান্ত প্ৰতিবেদন আজি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ হাতত এটা চিল কভাৰত তেওঁলোকে অৰ্পণ কৰিছে। ৰিপৰ্টটো চিল কভাৰত অৰ্পণ কৰাৰ উদ্দেশ্য এইটোৱেই যে এই ৰিপৰ্টটো কেন্দ্ৰীয় চৰকাৰেহে এই ৰিপৰ্টটো চাব পাৰিব আৰু অসমৰ মুখ্যমন্ত্ৰীয়ে এই গোটেই প্ৰতিবেদনখন কেন্দ্ৰীয় গৃহমন্ত্ৰী ডাঙৰীয়াৰ হৈ আজি ইয়াতে গ্ৰহণ কৰিছে। অসম চুক্তিৰ 6নং দফা কাৰ্যকৰী ৰূপ দিয়াৰ বাবে কমিটি গঠন হৈছিল। কমিটিয়ে প্ৰতিবেদন দাখিল কৰিলে, চৰকাৰে প্ৰতিবেদনখন সন্মান সহকাৰে গ্ৰহণ কৰিলে আৰু এতিয়া সমিতিয়ে দিয়া পৰামৰ্শ অনুযায়ী এই প্ৰতিবেদনখন কাৰ্যকৰী ৰূপ দিয়াৰ বাবে চৰকাৰে এই সন্দৰ্ভত কাৰ্যব্যৱস্থা গ্ৰহণ কৰিব। কিন্তু আজিও সেই প্ৰতিবেদন অমিত শ্বাহৰ টেবুল নাপালেগৈ। যিজন অমিত শ্বাহে যিমান পাৰি সোনকালে উচ্চস্তৰীয় সমিতিৰ প্ৰতিবেদন কেন্দ্ৰলৈ প্ৰেৰণ কৰাৰ আহ্বান জনাইছিল সেইজন অমিত শ্বাহে আজি পৰ্যন্ত মেলিয়েই নাচালে উচ্চস্তৰীয় সমিতিৰ প্ৰতিবেদন। দি ক্ৰছ কাৰেণ্টৰ তৰফৰ পৰা বিগত 16 জুনত গৃহ বিভাগত দাখিল কৰা এক আবেদনত প্ৰশ্ন কৰা হৈছিল যে গৃহ বিভাগে অসম চুক্তিৰ ৰূপায়ণৰ বাবে গঠন কৰা উচ্চস্তৰীয় সমিতিৰ প্ৰতিবেদন লাভ কৰিলেনে। বিগত 14 জুলাইত এই আবেদনৰ উত্তৰত গৃহ মন্ত্ৰালয়ে স্পষ্টকৈ উল্লেখ কৰে এইদৰে যে কমিটিয়ে তেওঁলোকৰ প্ৰতিবেদন ৰাজ্য চৰকাৰৰ ওচৰত জমা দিছে। এই প্ৰতিবেদন কাৰ্যকৰী কৰাৰ দায়িত্ব প্ৰধানতঃ ৰাজ্য চৰকাৰৰ। উল্লেখ্য যে অসম চুক্তিৰ ৰূপায়ণৰ দায়িত্ব আছিল কেন্দ্ৰীয় চৰকাৰৰ। 6নং দফা ৰূপায়ণৰ বাবে প্ৰয়োজন হ'ব আইন সংশোধনৰ। এনে এক প্ৰেক্ষাপটত ৰাজ্য চৰকাৰে উচ্চস্তৰীয় সমিতিৰ প্ৰতিবেদন কাৰ্যকৰী কৰাটো কোনো কাৰণতে সম্ভৱপৰ নহয়। অৰ্থাৎ অসম চুক্তিৰ 6নং দফা ৰূপায়ণৰ প্ৰতিশ্ৰুতি আছিল নৰেন্দ্ৰ মোদী চৰকাৰৰ অসমবাসীৰ প্ৰতি আন এক চৰম প্ৰতাৰণা। ৰাজনাথ সিং, অমিত শ্বাহৰ পৰা আদি কৰি জে পি নাড্ডা, নৰেন্দ্ৰ মোদী সকলোৱে যে জিয়া ফাকিৰ আশ্ৰয় লৈছিল সেয়া জলজল পটপট হৈ পৰিল খোদ গৃহ বিভাগে দিয়া RTA আবেদনৰ উত্তৰত। এতিয়া মন্ত্ৰী ৰঞ্জিত দাসৰ বক্তব্যৰ আপুনি নিজেই বিচাৰ কৰক। কোনে ব্যৱসায় চলাই আহিছে অসম চুক্তিৰ 6নং দফাক লৈ? কোনে দোকান চলাই আহিছে 6নং দফাক লৈ? কোনে ৰাজনীতি কৰি আহিছে 6নং দফাক লৈ?